Hey guys, পুনৰবাৰ আপোনালোকৰ মাজলৈ আমাৰ Sunday special video লৈ আহিলো। আজি আমাৰ Sunday special video টো topic কি যে never focus on your negative thinking। So guys, আজি এটা বহুত ধুনীয়া কৰো কাহিনী লৈ আহিছো। এই কাহিনীটো আশা কৰো আপোনালোকে হেক কৰি যাব। তো বলক আজি আমাৰ কাহিনীটো start কৰো। এখন পাহাৰ আৰু পাহাৰৰ কাষতে কেইটামান ছাগলী আৰু সেই ছাগলী কেইটাৰ এটাই কি কৰিলে সেই পাহাৰখনৰ ওপৰত উঠিবলৈ চেষ্টা কৰিলে। কিন্তু পাহাৰখন ইমানেই ক্ষয় টাইপৰ আছিল যে সি বাৰে বাৰে উঠে আৰু তাৰ পৰা পিছলি আহে। সি বাৰে বাৰে উঠে তাৰ পৰা পিছলি আহে আৰু তাৰ পিছত যিকেইটা তাৰ লগৰ ছাগলী আছিল তাৰ কাষতে সেইকেইটাই তাক কবলৈ ধৰিলে, এইটো কৰি লাভ নাই, এইটো উঠিব নোৱাৰা, এইটো এই এইটো ইম্পচিবল, একদম ইম্পচিবল, অসম্ভৱ কাৰ্য তাতে কৰি আছা, অমুক তমুক তমুক তৈ তাক কলে যে তই এইটো কাম নোৱাৰা কৰিব। কিন্তু ছাগলীটো এনেকৈ চেষ্টা কৰি থকাৰ ফলত এবাৰত সি উঠি গৈ ওপৰ পালেগৈ আৰু সকলোৱে তেওঁক বাবা দিলে। আৰু সেই ছাগলীটোৱে আপোনালোকে জানেনে কিয় উঠিব পাৰিলে? আচলতে ছাগলীটো আছিল কলা আৰু যেতিয়া এই বাকীকেইটা ছাগলীয়ে কৈ আছিল এইটো ইম্পচিবল, এইটো অসম্ভৱ, তেতিয়া ছাগলীটোৱে শুনি আছিল বা কোৱা বুলি ভাবি আছিল সেই ছাগলীকেইটাই যে তাক এনকাৰেজ কৰি থকা বুলি, তাক কৈ থকা বুলি ভাবিছিল যে পাৰিবি দে তই উঠি থাক উঠি থাক। সি এইটো বস্তুত তাৰ ফ'কাছ নাছিল, সি ভাবিছিল যে হয়তো মোক এনকাৰেজ কৰিছে। সেই উৎসাহতে সি গৈ ওপৰ পালেগৈ। এই ঘটনাটোৰ দ্বাৰা আমি এইটো কথাই গম পাব পাৰোঁ যে আমাৰ জীৱনত কেতিয়াবা এনেকুৱা হয় যে আমাৰ কিছুমান থাকে, মানুহ থাকে যিবিলাকে তোমাক এনকাৰেজ কৰিব নোৱাৰে কিন্তু তোমাক ডাউন দিব জানে। তোমাক কৈ থাকে তোৰ নোৱাৰা, অমুক তমুক এইটো কৰিলে বেছি ভাল হ'ব, অমুক তমুক, তেনেকুৱা ধৰণৰ বহুতে ডাউন দিয়ে। আৰু কিছুমানে আৰু ছাকচেছ হয় কাৰণ সি নিগেটিভ বস্তুৰ ওপৰত, নিগেটিভ থিংকিঙৰ ওপৰত ফ'কাছ নকৰে। চ' আপোনালোকক যদি কোনোবাই ডাউন দিয়েও সেই ঘটনাটো ফ'কাছে নকৰিব আপোনাৰ, কাৰণ আপুনি এইটো কথা ভাবিব যে তোমাৰ কাৰণে একোৱে ইম্পচিবল নহয়। চ' গাইজ, এই কাহিনী যিটো আমাৰ ঘটনা আছে বা এই কাহিনীটো আছে, এই কাহিনীটোৰ পৰা আমি এটা কথাই গম পাব পাৰোঁ যে আমি যদি আমাৰ নিগেটিভ থিংকিঙৰ ওপৰত ফ'কাছ নকৰোঁ তেনেহ'লে আমি আমাৰ জীৱনত সফল হ'ব পাৰোঁ। চ' আজি আমাৰ এই ছানডে স্পেচিয়েল কাহিনীটোৰ এয়াই আছিল মোৰে যে আমি আমাৰ জীৱনত কেতিয়াও নিগেটিভ থিংকিঙৰ ওপৰত ফ'কাছ কৰিব নালাগে। তো গাইজ, আজিৰ ভিডিঅ'টো ইমানখিনি, কালি এটা পুনৰ নতুন ভিডিঅ' ৰৈ দিয়া, অৰ্থাৎ কালি আমাৰ যিটো মনডে, চ' কালি আমি টেকনিকেল ভিডিঅ' অৱশ্যে লৈ আহিম। আৰু এটা কথা আকৌ বহুতে ভাবিব পাৰে, এই কাহিনীবিলাক আমি ক'ৰ পৰা আনো? এই কাহিনীবিলাক আমি আনো ইউটিউব, ফেচবুক, সঁফুৰা, বহুতে নপঢ়ে অসমীয়া অভি মানে আলোচনী, সঁফুৰা মই পঢ়োঁ আৰু সেই সঁফুৰাৰ পৰা মই এই কাহিনীবিলাক সংগ্ৰহ কৰোঁ। ধন্যবাদ, কালি এটা নতুন ভিডিঅ' এটা লগ পাম। জয় আই অসম।